অংগনবাদী কৰ্মী সহায়িকাসকলক কিয় মাতিছে হয় অজন্তা নেওগ ডাঙৰীয় কিয় মাতিছে অংগনবাদী কৰ্মী সহায়িকাসকলক আৰু অংগনবাদী কৰ্মী সহায়িকাসকলক কাৰ কিমান হ'ব লাগে আজি এই সকলোখিনি কথা আৰু মুখ্যমন্ত্ৰী মহোদয়ক কেনেদৰে চ' আপোনালোকে যিহেতু গমে পায় অংগনবাদী কৰ্মী সহায়িকাসকলে দীৰ্ঘদিনৰ পৰা তেওঁলোকে আন্দোলন কৰি আহিছে দাবী জনাই আহিছে তেওঁলোকৰ মাননি বৃদ্ধি হ'ব লাগে তেওঁলোকৰ কিন্তু মাননি বৃদ্ধিৰ ক্ষেত্ৰত কোনো ধৰণৰ এটা পদক্ষেপ লোৱা নগ'ল যোৱা বাজেট অধিৱেশনত তেওঁলোকে বহুত আশাৰে বাট চাই আছিলে যে তেওঁলোকৰ বাজেট অধিৱেশনতে এটা ভাল খবৰ ওলাব যিহেতু তেওঁলোকে তেওঁলোকে দুহেজাৰ শেষৰ ফালে প্ৰপজেল এটা পঠাইছিলে যে তেওঁলোকৰ মাননি বৃদ্ধি হ'ব লাগে কিন্তু সেই প্ৰপজেলৰ অৰ্ডাৰ কপি তেওঁলোকে ভাবিছিলে দুহেজাৰ তেইছৰ নতুন বৰ্ষৰ জানুৱাৰী মাহতে এটা ওলাব অপেক্ষাৰে ৰৈ আছিলে সঞ্চালক মহোদয়ে সেইখিনি পঠাইছিলে তো তাৰ ফলত তেওঁলোকে ৰৈ আছিলে যে বাজেট অধিৱেশন বাজেট অধিৱেশনত যাতে এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত ওলাব সিদ্ধান্ত হয় তেওঁলোকৰ মাননী বৃদ্ধি হ'ব কিন্তু বাজেট অধিবেশনো শেষ হ'ল তেওঁলোকৰ কোনোধৰণৰ সেই ক্ষেত্ৰত মাননী বৃদ্ধিৰ ক্ষেত্ৰত কোনোধৰণৰ একো পদক্ষেপ লোৱা দেখা নগ'ল তেওঁলোকৰ সেই মাননী বৃদ্ধিৰ ক্ষেত্ৰত আলোচনা হৈছিলে কিন্তু তেওঁলোকক যি এই যি দাবীটো জনাইছিলে মাননি বৃদ্ধি হ'ব লাগে বুলি তেনে ক্ষেত্ৰত কোনোধৰণৰ গুৰুত্বপূৰ্ণ পদক্ষেপ লোৱা নগ'ল আৰু সেইবাবে অংগনবাদী কৰ্মী সহায়িকাসকলে যোৱা বছৰবিলাকত যিদৰে তেওঁলোকে নিজৰ প্ৰাপ্যখিনি পাবৰ বাবে আন্দোলন জনাই আহিছে আন্দোলন কৰি আহিছে তেওঁলোকে ঠিক তেনেদৰে এই যি বাজেট অধিৱেশন শেষ হৈ গ'ল তাৰপিছত অংগনবাদী কৰ্মী সহায়িকাসকলে নিজৰ নিজৰ স্থিতি সবল কৰি তেওঁলোকে অব্যাহত ৰাখিছে এই যি মাননি বৃদ্ধিৰ ক্ষেত্ৰত তেওঁলোকে আন্দোলন কৰি আহিছে তো তেনে সময়তে অংগনবাদী কর্মী সহায়িকাসকলৰ মাজলৈ এটা সুখবৰ আহিছে বুলি বিশেষকৈ অকণমান ক'ব পাৰি যিহেতু অংগনবাদী কৰ্মী সহায়িকাসকলক অজন্তা নিয়োগ ডাঙৰীয় তেওঁলোকক সেইখিনি সমাজ কল্যাণ বিভাগৰ মন্ত্ৰীগৰাকীয়ে তেওঁলোকক তেওঁলোকৰ যি অফিচ আছে ব্যক্তিগত অফিচ আছে তেওঁলোকৰ তাত তেওঁলোকক মতা হৈছে তো কি কাৰণে মতা হৈছে আগন্তুক দিনত চাৰি তাৰিখে গম পোৱা যাব চাৰি মাৰ্চৰ দিনাখনি কেনেকুৱা ধৰণৰ কি সিদ্ধান্ত হয় বাৰু যি কি নহওক মুঠৰ ওপৰত এই যি অংগনবাদী কৰ্মী সহায়িকাসকলে তেওঁলোকে মাননী বৃদ্ধিৰ বাবে যিসমূহ দাবী জনাই আহিছে তো তেওঁলোকৰ যাতে এই মাননী বৃদ্ধিৰ ক্ষেত্ৰত এটা সুফল ওলায় এটা ভাল পদক্ষেপ লয় বা তেওঁলোকৰ যি মাননী বৃদ্ধি তেওঁলোকৰ যিটো সমস্যা হৈ আছে বৰ্তমান তেওঁলোকে যিখিনি মাননী বা মঞ্জুৰী পায় তেওঁলোকৰ সেইখিনি সমস্যা সমাধান নহয় চ' সেইবাবে যে আগন্তুক দিনত যি তেওঁলোকক মাতি পঠাইছে যে লগ কৰিবৰ বাবে বা কেনেকুৱা ধৰণৰ কি আলোচনা হয় তাতে যাতে এটা ভাল আলোচনা হয় সুফল হয় অংগনবাদী কৰ্মী সহায়িকাসকলৰ যিসমূহ তেওঁলোকৰ সমস্যা আছে যাতে সেইখিনি সমাধান হয় যিহেতু অংগনবাদী কৰ্মী সহায়িকাসকলৰ যি সমস্যা তেওঁলোকৰ মাননি বৃদ্ধিৰ ক্ষেত্ৰত সমগ্ৰ অসমতে নহয় ৰাষ্ট্ৰীয় পৰ্যায়তো তেনেদৰে সেইখিনি বিভিন্ন ৰাজ্যত তেনেদৰে সেইখিনি তেওঁলোকে সেইখিনি প্ৰতিবাদ কৰি আহিছে আৰু অসমৰ তুলনাত যদি বেলেগ বেলেগ ৰাজ্যত চোৱা যায় অংগনবাদী কৰ্মী সহায়িকাসকলৰ অসমতকৈ তেওঁলোকৰ মাননী কিছু কিছু ৰাজ্যত অলপ হ'লেও বহুত বেছি তো তেনে ক্ষেত্ৰত সেইকাৰণে অংগনবাদী কৰ্মী সহায়িকাসকলে তেওঁলোকে দাবী জনাইছে দাবী জনাইছে তেওঁলোকৰ কেন্দ্ৰসমূহ ভালদৰে বিজ্ঞানভাৱে উন্নত পৰ্যায়ত তেওঁলোকে স্থাপন কৰা সেইখনৰ সেই ক্ষেত্ৰত মডেল অংগনবাদী কেন্দ্ৰ স্থাপন কৰিছে তেওঁলোকে সেইখিনি আদৰণীয় পদক হিচাপে গ্ৰহণ কৰিছে আৰু সেইখিনি মানি লৈছে আৰু বিশেষকৈ যিসকলে অৱসৰ গ্ৰহণ কৰিলে অংগনবাদী কৰ্মী সহায়িকাসকলৰ তেওঁলোকক এককালীন সাহায্য দিয়া সাহায্য তেনেদৰে ত' সেই ক্ষেত্ৰতো সুন্দৰ বা আদৰণীয় পদক্ষেপ তেওঁলোকে গ্ৰহণ কৰিছে যিহেতু সেইখিনি কাম হৈছে ত' বৰ্তমান যিসকলে কৰ্মৰত হৈ আছে তেওঁলোকে তেওঁলোকৰ যিখিনি প্ৰাপ্য তেওঁলোকে যিখিনি কৰ্ম কৰি গৈছে যিহেতু অন্য কৰ্মচাৰীৰ তুলনাত তেওঁলোকে অংগনবাদী কৰ্মী সহায়িকাসকলেও তেওঁলোকে নিৰ্দিষ্ট কামসমূহ তেওঁলোকে নিয়াৰিকৈ কৰি গৈছে ত' তাৰ বিনিময়ত তেওঁলোকে বিচাৰিছে সেইবাবে তেওঁলোকৰ মাননীতি বৃদ্ধি কৰি দিব কৈ আছে কিন্তু এতিয়ালৈ ভাল পদক্ষেপটো লোৱা নাই চ' সেইবাবে তেওঁলোকে এই আন্দোলন অব্যাহত ৰাখিছে আগন্তুক চাৰি তাৰিখৰ দিনাখনি গম পোৱা যাব কেনেকুৱা ধৰণৰ কি সিদ্ধান্ত হয় যাতে এটা ভাল সিদ্ধান্ত হয় সেইখিনি আশা কৰিছো আৰু অংগনবাদী কৰ্মী সহায়িকাসকলে বৰ্তমান সময়ত যি আন্দোলন কৰিছে তেওঁলোকৰ কেনেদৰে কোনসমূহ কথা কৈছে মুখ্যমন্ত্ৰী মহোদয়ক কেনেদৰে অৱগত কৰিছে সঁচাকৈ চাবলৈ গ'লে অংগনবাদী কৰ্মী সহায়িকাসকলৰ বহুতে সমস্যা হৈছে আৰু তেওঁলোকে যি কষ্টৰ মাজে দিন পাৰ কৰিবলগীয়া হৈছে যাতে সেই দিনবিলাক যাতে অতি সোনকালে দূৰ হয় যাতে ভাল দিন আহে তেওঁলোকৰ মাননি বৃদ্ধি হয় আকৌ যাতে তেওঁলোকে সুস্থিৰ তেওঁলোকে চিন্তাৰে তেওঁলোকৰ যিসমূহ কেন্দ্ৰত শিশুসকল আছে তেওঁ শিশুসকলক এজন ভৱিষ্যতে সুনাগৰিক হিচাপে গঢ় দিয়াত আকৌ তেওঁলোকে নিজৰ কামত বৰ্তি থাকিব পাৰে সেইটোৱে বিচাৰিছোঁ মুঠপত অংগনবাদী কৰ্মী সহায়িকাসকলৰ মাননি বৃদ্ধি হওক বাৰু যি কি নহওক এতিয়া অংগনবাদী কৰ্মী সহায়িকাসকলে কেনেদৰে তেওঁলোকে আন্দোলন অব্যাহত ৰাখিছে বা কেনেকুৱা ধৰণৰ প্ৰতিবাদ কৰিছে আপোনালোকে অলপমান থুলমূলকৈ শুনি লওঁ যিমান যি যেনেকুৱাই নহওক যি পৰিস্থিতিৰে নাহক অংগনবাদী কৰ্মী সহায়িকাসকলে যাতে মাননি বৃদ্ধি হয় অতি সোনকালে তেওঁলোকৰ সমস্যা সমাধান হয় সেইটোৱে বিচাৰিছো এতিয়া আপোনালোকক যিহেতু অংগনবাদী কৰ্মী সহায়িকাসকলক অজন্তা নিয়োগ ডাঙৰীয়ানি তেওঁলোকে নিমন্ত্ৰণ জনাইছে যে তাতে এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত হওক তেওঁলোকৰ ভাল পদক্ষেপ এটা ওলাওক যাতে অংগনবাদী কৰ্মী সহায়কাসকলৰ মাননি বৃদ্ধি হয় সেয়ালৈকে দহ হাজাৰ বাৰ হাজাৰ যিয়ে নহয় মুঠৰ ওপৰত তেওঁলোকৰ যি প্ৰপজেলৰ অৰ্ডাৰ কপি যাতে সেই চেলেৰি অৰ্ডাৰ কপি অতি সোনকালে লাহে সেইটো বিচাৰিছোঁ তেওঁলোকৰ যাতে সমস্যা সমাধান হয় মুঠৰ ওপৰত ভাল দিন এটা আহক সকলোৱে দেখিবলৈ পাওক আন্দোলন